নমস্কার এই বিশেষ সম্প্রচার মাজলৈ আপোনালোকক স্বাগতম মই প্রাঞ্জল হামাসে নৃশংসতা দেখুৱাই আছে হামাসে বহু লোকক অপহরণ কৰি ৰাখিছে আৰু তাৰ যি সকল লোক অপহৃত অৱস্থাত আছে সেই অপহৃত লোকসকলৰ এতিয়া হাহাকাৰ অৱস্থা বহুতে খাদ্য সামগ্ৰী পোৱা নাই বহুতে চিকিৎসা সেৱা পোৱা নাই ইজৰাইল আৰু হামাসৰ যুদ্ধৰ মাজত দুই মহৰ যুঁজত যেনেধৰণে বিৰিণাৰ মৰণ হয় ঠিক তেনেধৰণৰ অৱস্থা হৈছে হহ অপহৃতৰ এই বিশেষ সম্প্ৰচাৰ আমি এইকাৰণেই আনিছোঁ কাৰণ ইতিমধ্যে আপোনালোকে গম পায় যে আমেৰিকান এগৰাকী মহিলা আৰু তেওঁৰ কন্যাক হামাসে মুকলি কৰি দিছিল সেইটো আছিল হামাসে নিজৰ অপহৃতক মুকলি কৰি দিয়াৰ আনুষ্ঠানিক প্ৰথমটো প্ৰক্ৰিয়া তাৰপাছত এতিয়া শেহতীয়াভাৱে দুজন বৃদ্ধকো মুকলি কৰি দিয়া হৈছে সেই দুজন বৃদ্ধ সেনাবাহিনীৰ হেলিকপ্টাৰৰ সহায়ত ইজৰাইলৰ তেল আবিবলৈ অনা হৈছে কাৰণ তেওঁলোকক জৰুৰী চিকিৎসাৰ প্ৰয়োজন হৈছে প্ৰকৃততে সেই বৃদ্ধ দুজন চিকিৎসাধীন অৱস্থাত আছিল তেওঁলোক ৰোগীয়া তেওঁলোকৰ বাবে প্ৰত্যেক দিনেই ঔষধৰ প্ৰয়োজন কিন্তু হামাছ উগ্ৰপন্থীয়ে সেই ৰোগীয়া দেহাৰে তেওঁলোকক অপহৰণ কৰি লৈ গৈছিল কিন্তু হামাছ উগ্ৰপন্থীৰ কবলত 14 দিন থকাৰ এই সময়খিনিত তেওঁলোকৰ অৱস্থা এতিয়া শোচনীয় হৈ পৰিছে একেবাৰে শোচনীয় অৱস্থা আৰু তেওঁলোকে প্ৰয়োজনীয় ঔষধ পাতি হামাছৰ সেই কবলত থকাৰ সময়ছোৱাত পোৱা নাছিল যাৰ বাবে তেওঁলোকৰ অৱস্থা এতিয়া অতি বেয়া হৈ গৈছে মানে হামাছে যিখিনি প্ৰয়োজনীয় ঔষধ পাতি দিব লাগে অপহৃতক বা যিখিনি অপহৃতক ব্যৱস্থা কৰি দিব লাগে নিয়মমতে সেইখিনি ব্যৱস্থা কৰি দিয়া নাছিল অপহৰণ কৰি লৈ গৈছিল আৰু সেই অপহৰণ কালচোৱাত যি আচৰণ তেওঁলোকে কৰিলে তাৰ পাছতেই এওঁলোকৰ এটা জিঘাংশু ৰূপ পোহৰলৈ আহিছে অপহৰণৰ কালচোৱাত বৃদ্ধ লোকক ৰেহাই দিয়া নহ'ল মহিলাক ৰেহাই দিয়া নহ'ল আনকি অপহৰণৰ সেই কালচোৱাতেই 10 জনকৈ লোকৰ মৃত্যু হৈছে হামাছে বহুতকে অপহৰণ কৰি আনিছে অপহৰণ কৰি নিজৰ জিম্মাত এতিয়াও ৰাখিছে আৰু সেই সময়ছোৱাত 10 জনকৈ লোকৰ মৃত্যু হৈছে সেই লোকসকল বিভিন্ন দেশৰ কেৱল ইজৰাইলৰে নহয় ইজৰাইলত হয়তো কোনোবা পৰ্যটক হিচাপে আহিছিল হয়তো কোনোবা কামৰ বাবে আহিছিল যিহেতু ইজৰাইলত প্ৰতিদিনেই বহু বিশ্বৰ লোক অহা যোৱা কৰি থাকে আৰু যেতিয়া হামাছে আক্ৰমণ কৰিছিল প্ৰথম অৱস্থাত তেতিয়া স্বাভাৱিকতে কোনো পৰ্যটক বা অন্য দেশৰ লোকে সেইটোৰ কোনো ইংগিতো পোৱা নাছিল হঠাৎ যিহেতু হামাছে আক্ৰমণ কৰিছিল আৰু পলাবলৈও সুযোগ পোৱা নাছিল পৰ্যটকসকলে তেতিয়াই ইজৰাইলী লোকৰ লগতে এইসকল বিদেশী পৰ্যটককো ইজৰাইলৰ পৰা অপহৰণ কৰি লৈ গ'ল হামাছে গাজালৈ আৰু সেই গাজাত ৰখাৰ সময়ছোৱাতে এওঁলোকৰ অৱস্থাটো বেয়া হৈ গৈছে সেই বৃদ্ধ দুজন যি দুজনক শেহতীয়াকৈ মুকলি কৰি দিয়া হৈছে 14 দিন তেওঁলোকে এটাও ঔষধ পোৱা নাছিল এক প্ৰকাৰ মৃত্যুৰ দুৱাৰদলিত আহি উপনীত হৈছিল সেই লোক দুজন তাৰ পাছত অৱশেষত বিভিন্ন ৰাষ্ট্ৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই হামাছে একেবাৰে মৃত্যুৰ দুৱাৰদলিত আহি উপনীত হোৱাৰ সময়তেই সেই বৃদ্ধ দুজনক মুকলি কৰি দিছে এয়া হৈছে হামাছৰ আনুষ্ঠানিকভাৱে দ্বিতীয়টো মুকলিৰ পন্থা বা মুকলিৰ পদক্ষেপ এতিয়াও কিন্তু প্ৰায় 194 জন লোক হামাছ উগ্ৰপন্থীৰ কবলত আছে হয়তো তাতকৈ সংখ্যা বেছি হ'ব পাৰে ইজৰাইল চৰকাৰে দাবী কৰিছে যে সংখ্যা বহুত বেছি হামাছে কিন্তু কৈ আছে যে নাই আমাৰ ওচৰত মাত্ৰ 50 জনহে পণবন্দী আছে আমি 50 জনকে ৰাখিছোঁ তাৰে 10 জনৰ ইতিমধ্যে মৃত্যু হৈছে ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকৰ ফলতহে মৃত্যু হোৱা বুলি হামাছে দাবী কৰিব বিচাৰিছে কিন্তু ইজৰাইলে কৈছে যে হামাছে সেই 10 জন লোকক নৃশংসতাৰে হত্যা কৰিছে হামাছ এনেও হত্যাযজ্ঞত খুব পাকৈত বুলি কোৱা হয় হামাছে ইজৰাইলত প্ৰৱেশ কৰি সাধাৰণ লোকৰ ওপৰত টুৰিষ্টৰ ওপৰত পৰ্যটকৰ ওপৰত কেনেধৰণে আক্ৰমণ কৰিছিল আপোনালোকে সেয়া দেখিবলৈ পাইছিল কেৱল ইজৰাইলী লোকে তাত মৰা নাছিল সাধাৰণ পৰ্যটকো মৰিছিল মৃত্যুমুখত পৰিছিল গুলিয়াই মূৰত গুলিয়াই হত্যা কৰিছিল সেই হামাছ সেয়েহে হামাছক পুলিয়ে পোখাই উভলাৰ বাবে ইজৰাইলে ত্ৰুটি নেৰু বুলি কৈছে এইবাৰ সমুলঞ্চে নাশ কৰা হ'ব বুলি কোৱা হৈছে আৰু হামাছৰ কবলত থকা অপহৃতসকলক মুকলিৰ বাবে যিখিনি পদক্ষেপ গ্ৰহণ কৰিব লাগে সেইখিনিও গ্ৰহণ কৰা হ'ব বুলি কৈছে আমেৰিকা যুক্তৰাষ্ট্ৰই মাত মাতিছে ইফালে জাপানৰ পৰ্যটকো আছে বুলি কোৱা হৈছে জাপানৰ পৰ্যটকে মাত মাতিছে নেপালৰ পৰ্যটকৰ ইতিমধ্যে মৃত্যু হৈছে হামাছৰ গুলীচালনাৰ ফলত লগতে চীন বা আন আন দেশৰ যিবোৰ চৰকাৰ আছে প্ৰত্যেক চৰকাৰে আহ্বান জনাইছে যে পৰ্যটকসকলক মুকলি কৰি দিয়ক পৰ্যটকসকলৰ ওপৰত অত্যাচাৰ নচলাব যদি তেওঁলোকৰ ওপৰত অত্যাচাৰ চলায় এয়া হ'ব সমগ্ৰ অন্য দেশৰ বাবে যুদ্ধ সদৃশ পৰিৱেশ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে তেওঁলোকৰ যিসকল লোক হামাছৰ হাতত বন্দী হৈ আছিল তেওঁলোকৰ মুক্তিৰ বাবে এইখিনি লোকে কৈ দিছিল যে যদি আমাৰ বন্দী লোকসকলক মুকলি কৰি দিয়া নহয় আমি হামাছৰ ওপৰত পোনপটীয়াকৈ আক্ৰমণ কৰিম
এইটো হল সবাতোকৈ ভয়ংকৰ এটা বাৰ্তা যেতিয়া স্বাভাৱিকতে নিজৰ দেশৰ মানুহক ৰক্ষা কৰাৰ প্ৰশ্ন আহি পৰে তেতিয়া প্ৰতিখন দেশৰ ৰাষ্ট্ৰনেতা উপৰি খাই পৰিবই যদি ৰাষ্ট্ৰনেতা এই ক্ষেত্ৰত মাত নাপাতে সেই দেশখনত তেওঁলোক হয়তো বিৰুদ্ধাচৰণৰ সন্মুখীন হ'ব লাগিব সেয়েহে যি দেশৰ লোক এই হামাছৰ কবলত আছে সেই লোকসকলক মুকলিভাৱে দাবী উত্থাপন হৈ আছে এতিয়া দুটাকৈ আনুষ্ঠানিক প্ৰক্ৰিয়াৰ জৰিয়তে চাৰিজন মানুহক মুকলি কৰি দিয়া হৈছে কিন্তু এতিয়াও বহু লোক আবদ্ধ হৈ আছে আৰু তেওঁলোকে প্ৰয়োজনীয় ঔষধ পাতি পোৱা নাই খাদ্য সামগ্ৰী পোৱা নাই বহু সা সুবিধা পোৱা নাই তাৰ ওপৰত আকৌ ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকবোৰতো চলি আছে মানে ধ্বংসস্তূপৰ মাজত এতিয়া এই অপহৃতসকলৰ অৱস্থা এতিয়া শোচনীয় ইফালে গাজাত মৃত্যুৰ সংখ্যা প্ৰায় 5,000 হৈছে আজিৰ দিনটোৰ এইটো হৈছে শেহতীয়া আপডেট গাজাত এই আক্ৰমণ প্ৰতি আক্ৰমণৰ ফলত মৃত্যুৰ সংখ্যা 5,000 অতিক্ৰম কৰিছে আৰু আগন্তুক দিনত হয়তো সেই মৃত্যুৰ সংখ্যা আৰু বৃদ্ধি পাব পাৰে ইফালে ইজিপ্তৰ ৰাজধানী কাইৰোত তিনি ৰাষ্ট্ৰনেতা বিশেষকৈ ইউৰোপ আফ্ৰিকা আৰু মধ্যপ্ৰাচ্যৰ ৰাষ্ট্ৰনেতাসকল সমবেত হৈ বাৰে বাৰে চেষ্টা চলাই আছে আলোচনাৰ এক পন্থালৈ আহিবলৈ এই সমগ্ৰ যুদ্ধত বিৰতি আনিবলৈ সেইখিনি হৈছে এই মুহূৰ্তৰ শেহতীয়া আপডেট আপোনালোকক জনালোঁ পৰৱৰ্তী সময়ত অধিক তথ্য সম্প্ৰচাৰ কৰি থাকিম নমস্কাৰ